আজি আপোনালোকৰ লগত মই অন্য এটা খবৰ শ্বেয়াৰ কৰিম। বিশেষকৈ আজিৰ খবৰটো হৈছে আমাৰ শিক্ষকতা কৰিবৰ কাৰণে এতিয়াৰ পৰা টেট নালাগে বুলি এটা গুৰুত্বপূৰ্ণ ৰায়দান প্ৰদান কৰিছে উচ্চতম ন্যায়ালয়ৰ পৰা। আৰু কোনবিলাক শিক্ষক হ'বৰ কাৰণে এতিয়াৰ পৰা আমাক টেটৰ প্ৰয়োজন নাই বা টেট পৰীক্ষাত বহিব নালাগে, নিশ্চয়কৈ মই আপোনালোকৰ লগত আপোনালোকক স্বাগতম জনাইছোঁ সঞ্জীৱ কুলি ব্লগ ইউটিউব চেনেলটো। আৰু সঞ্জীৱ কুলি ব্লগ ইউটিউব চেনেলটো এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰে তেনেহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি খবৰটো যদি ভাল লাগিলে নিশ্চয়কৈ আপোনালোকে শ্বেয়াৰ কৰি দিব অসমৰ জনগণে যাতে কিনি সেইখিনি খবৰ গম পায়। নিশ্চয় আপোনালোকে স্ক্ৰীণত ফৰেক কৰিছে এখন নিউজ পেপাৰত আমাৰ এটা বিশেষ আপোনাৰ নিউজ পাব্লিছ হৈছিলে। সেই নিউজ পেপাৰখনত বিশেষভাৱে এটা গুৰুত্বপূৰ্ণ খবৰ উল্লেখ কৰিছে, বিশেষকৈ নহ'ব টেট। নিশ্চয় আপোনালোকে স্কিমত প্ৰত্যক্ষ কৰিছে আমাক এতিয়া শিক্ষকতা কৰিবৰ কাৰণে টেটৰ কোনো প্ৰয়োজন বা নাই বা কোনো টেট পৰীক্ষাত বহিব নালাগে। সকলোৱে ভাবি আহিছিলে শিক্ষকতা কৰিবৰ কাৰণে টেটটো বাধ্যতামূলক বুলি, কিন্তু এতিয়াৰ পৰা টেটটো বাধ্যতামূলক নহয় বুলি উচ্চতম ন্যায়ালয়ে গুৰুত্বপূৰ্ণ এটা ৰায়দান প্ৰদান কৰিছে। নিশ্চয়কৈ এটা খুবেই গুৰুত্বপূৰ্ণ, আমাৰ যিসকল আমাৰ শিক্ষকতা কৰিম বুলি ভাবি আহিছিলে তেখেতসকলৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ খবৰ। নিশ্চয় আপোনালোকে সেইখিনি খবৰ কি আছে নিশ্চয় মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। স্কিপ নকৰি সকলে আপোনালোকে ভিডিঅ'টো চাই থাকিব। নিশ্চয় আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে ইয়াত প্ৰতিদিন সংবাদত সেইখিনি নিউজ পেপাৰ পাব্লিছ হৈছিলে। ইয়াত গুৱাহাটী ইয়াত 4 এপ্ৰিলত এইখিনি প্ৰকাশ পাইছে। ইয়াত কৈছে স্নাতকোত্তৰ আৰু স্নাতক শিক্ষকৰ বাছনিৰ ক্ষেত্ৰত টেটৰ প্ৰয়োজনীয়তা 8 কৰাৰ এক নীতি সিদ্ধান্ত লৈছে চৰকাৰে। নিশ্চয় আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে আমাৰ স্নাতকোত্তৰ আৰু স্নাতক শিক্ষকৰ বাবেই এতিয়াৰ পৰা কোনো টেটৰ প্ৰয়োজন নাই বা তেখেতসকলে কোনো টেট পৰীক্ষাত বহিব নালাগে। আৰু স্নাতকোত্তৰ আৰু স্নাতক শিক্ষকৰ বাছনি পৰীক্ষাত যাতে নেকি টেট প্ৰয়োজন হয় বা কোনো টেট পৰীক্ষাৰ প্ৰয়োজন নহ'ব বুলি ইয়াত উল্লেখ কৰিছে। নিশ্চয়কৈ এটা গুৰুত্বপূৰ্ণ খবৰ, আমাৰ স্নাতকোত্তৰ আৰু স্নাতক শিক্ষক হ'বৰ যিসকলে ভাবি আছিলে তেখেতসকলৰ কাৰণে এতিয়াৰ পৰা কোনো টেট পৰীক্ষাত বহিব লাগে নালাগে বা টেট কোনো পাছ কৰিব নালাগে। নিশ্চয়কৈ আপোনালোকে যদি আপোনালোকৰ বি এড ডিগ্ৰী থাকে বা বি এড আপোনালোকৰ প্ৰফেচনেল কোৱালিফিকেশ্যন যদি থাকে তেনেহ'লে নিশ্চয়কৈ আপোনাৰ স্নাতকোত্তৰ বা স্নাতক শিক্ষকৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব বুলি চৰকাৰে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে। বিশেষকৈ আমাৰ স্নাতকোত্তৰ আৰু স্নাতক শিক্ষকৰ বাবে আপোনাৰ টেটটো আঁতৰাৰ সিদ্ধান্ত লৈছে বুলি চৰকাৰে কৈছে। ইয়াত নিশ্চয়কৈ এটা গুৰুত্বপূৰ্ণ খবৰ, আমাৰ স্নাতকোত্তৰ আৰু স্নাতক শিক্ষক হ'বৰ যিসকলে ভাবি আছিলে তেখেতসকলৰ কাৰণে। আৰু ইয়াৰ পাছত লিখিছে যে এই সিদ্ধান্তৰ বিষয়ে আদালতৰ মজিয়াত সদৰি কৰিছে যে অসম চৰকাৰ মহা অধিবক্তাই। আৰু সেই কথাটো আমাৰ আদালতৰ জৰিয়তে মানে আমাৰ উচ্চতম ন্যায়ালয়ৰ যিজন আমাৰ চৰকাৰ অধিবক্তা আছে দেৱজিত শইকীয়া ছাৰ, তেখেতে সেইখিনি এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে বা তেখেতসকলৰ সেইখিনি গুৰুত্বপূৰ্ণভাৱে তেখেতসকলে জনাইছে বুলি ইয়াত উল্লেখ কৰিছে। আৰু ৰাজ্য চৰকাৰৰ কেইবাবছৰ ধৰি মাধ্যমিক টেট অনুষ্ঠিত নকৰা আৰু টেটৰ অৰ্হতা নথকাৰ বাবে নিযুক্তি প্ৰক্ৰিয়াটো অংশগ্ৰহণ কৰিব নোৱাৰি আদি কেতবোৰ ওজৰ আপত্তিৰ শতাধিক পাৰ্টীয়ে গুৱাহাটী উচ্চতম ন্যায়ালয়ৰ পূৰ্বে এখন লেখ আবেদন দাখিল কৰিছিল। নিশ্চয়কৈ আপোনালোকে গম পায় আমাৰ স্নাতকোত্তৰ আৰু স্নাতক শিক্ষক হ'বৰ কাৰণে আমাৰ কেইবা হাজাৰো আমাৰ শিক্ষকতা কৰিবৰ কাৰণে আমাৰ গুৱাহাটী উচ্চতম ন্যায়ালয়ত লেখ আবেদন দাখিল কৰিছিলে বুলি কৈছে। আৰু টেট অনুষ্ঠিত নোহোৱাৰ কাৰণে তেখেতসকলক কোনো বাছনি প্ৰক্ৰিয়াত তেখেতসকলে অন্তৰ্ভুক্ত বা অংশগ্ৰহণ কৰিব নোৱাৰাৰ কাৰণে সেইখিনি তেখেতসকলে লেখ আবেদন কৰিছিলে আৰু সেই লেখ আবেদনৰ ভিত্তিত সেইখিনি হয়তো সিদ্ধান্ত গ্ৰহণ কৰিব পাৰে। নিশ্চয়কৈ এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে স্নাতকোত্তৰ আৰু স্নাতক শিক্ষকৰ বাবে। আৰু ইয়াৰ পাছত কৈছে যে আৱশ্যক সেই লেখ আবেদনৰ উচ্চতম ন্যায়ালয়ৰ এখন এজনীয়া বিচাৰপীঠেৰে খাৰিজ কৰে, ফলত কেইবাবাৰ প্ৰাৰ্থীসকলে গুৱাহাটী উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈ এখন বাদ আপিল আবেদন দাখিল কৰে। আৰু কাশ্মীৰী দাস 101 প্ৰাৰ্থীয়ে দাখিল কৰা WA 117/2023 নম্বৰ ভাত আপিল আবেদনৰ ভিত্তিত আজি উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ দ্বাৰা গঠিত এখন বিচাৰপীঠ শুনানিত অনুষ্ঠিত হয়। এই শুনানিতে মহা অধিবক্তা দেৱজিৎ শইকীয়াই আদালতৰ অৱগত কৰে যে স্নাতকোত্তৰ আৰু স্নাতক শিক্ষকৰ বাছনিৰ ক্ষেত্ৰত টেটৰ অৰ্হতাৰ প্ৰয়োজনীয়তা 18 কৰাৰ বাবে চৰকাৰৰ নীতিৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। মানে তেখেতসকলে লেখ আবেদনৰ ভিত্তিত যিটো আমাৰ দেৱজিৎ শইকীয়া ছাৰ হৈছে তেখেত হৈছে আমাৰ অসম চৰকাৰৰ এটা অধিমহা অধিবক্তা। তেখেতে সেই অধিবক্তাই তেখেতে জানিবলৈ দিছে যে আমাৰ কোনো স্নাতকোত্তৰ বা স্নাতক শিক্ষকৰ বাবে টেটৰ সমস্যাটো বাতিল কৰাৰ সিদ্ধান্ত লৈছে বুলি তেখেতে জানিবলৈ দিছে। এটা গুৰুত্বপূৰ্ণ খবৰ, আমাৰ স্নাতকোত্তৰ আৰু স্নাতক শিক্ষক হ'বৰ যিসকলে হ'ম বুলি ভাবি আছিলে তেখেতসকলক এতিয়াৰ পৰা কোনো টেটৰ প্ৰয়োজন নাই। আপোনালোকৰ প্ৰফেচনেল কোৱালিফিকেশ্যন বি এড থাকিলেই আপোনালোকে আপোনাৰ স্নাতকোত্তৰ বা স্নাতক শিক্ষকৰ পদত এপ্লাই কৰিব পাৰিব। নিশ্চয়কৈ এটা গুৰুত্বপূৰ্ণ খবৰ। আৰু ইয়াৰ পাছত তেখেতসকলে উল্লেখ কৰিছে যে এই সন্দৰ্ভত অহা 7 দিনৰ ভিতৰত সমগ্ৰ বিষয়টো তেওঁলোকে শপতনামা আকাৰে আদালতত দাখিল কৰিব। আৰু মহা অধিবক্তা শইকীয়াৰ এনে বক্তব্যৰ পিছত আদালতে অহা 11 এপ্ৰিলত গোচৰটোৰ পৰৱৰ্তী শুনানিৰ দিন ধাৰ্য কৰিছে। উল্লেখযোগ্য যে যোৱা কেইবাবছৰ ধৰি ৰাজ্য চৰকাৰে অনুষ্ঠিত কৰা নাই মাধ্যমিক টেট। চৰকাৰে টেট নপতাৰ পৰিণীতিত লক্ষ লক্ষ
টকা খরচ করে বিএড ডিগ্রি আর্জনের পিছতো শিক্ষকর নিযুক্তি প্রক্রিয়ার বাবে আবেদন করব পড়া নাই রাইজর খ খ নিবনাই। নিশ্চয়ই এটা গুরুত্বপূর্ণ খবর। আমার খ খ নিবনাই অলরেডি বিএড করে থাকে বা তেখেতসকলে লক্ষ লক্ষ টাকা খরচ করে বিএড ডিগ্রি লই থাকে, কিন্তু আজি পর্যন্ত অমাধ্যমিক টেট হওয়া নাই কারণেই তেখেতসকলে শিক্ষকতা হবর কারণে এইখানে এপ্লাই করব পড়া নাই বা কোনো আবেদন করব পড়া নাই। এই কারণে সরকার একটা গুরুত্বপূর্ণ সিদ্ধান্ত লৈছে যে স্নাতকোত্তর আর স্নাতক শিক্ষকর বাবে যাতে নাকি কোনো টেটর প্রয়োজন নাই বা সেই টেটর নীতিটো আঁতৰাবৰ কাৰণে সরকার অলরেডি সিদ্ধান্ত লৈছে বুলি আমাৰ সরকারের মহামান্য অধিবক্তাই সেইখিনি জানিবলৈ দিছে। এটা গুরুত্বপূর্ণ খবর আমাৰ স্নাতকোত্তর স্নাতক শিক্ষক হবলৈ যিসকলে ভাবি আছিলে। আর ইয়ার পাছত কৈছে যে আনকি শেহতীয়াভাবে 700+ শিক্ষকর বাছনি প্রক্রিয়ার পর্যাপ্ত টেট উত্তীর্ণ প্রার্থীর অবিহনে চলাই গেছে শিক্ষক শিক্ষা বিভাগে। এনে সময়তে টেট অবিহনে স্নাতকোত্তর আর স্নাতক শিক্ষকর বাছনি প্রক্রিয়া চলাই যার সরকারের সিদ্ধান্ত অতি তথ্যপ্রজ হিসাবে বিবেচিত হয়েছে। নিশ্চয়ই আমার মাধ্যমিক আর স্নাতকোত্তর শিক্ষক স্নাতকোত্তর যখন শিক্ষক এটাও নিযুক্তি পাই আছে তখন হয়তো অলরেডি তখন কোনো টেটর নাই, টেট নোহাকে তখন কন্টেক্সুয়াল হিসাবে নিযুক্তি প্রদান করা হয়েছিল আর সেইভাবে সেইখিন কাম চলাই গিয়ে আছে বলে কেছে। আর সেইভাবে সরকারের স্নাতকোত্তর আর স্নাতক শিক্ষক হবর কারণে যুক্ত টেটর প্রয়োজন আছিল সেই টেটর প্রয়োজনও তখন নাইকিয়া করবর কারণে সরকার সিদ্ধান্ত গ্রহণ করেছে বলে ইয়াত উল্লেখ করেছে। আর নিশ্চয়ই অহা 11 এপ্রিল ইয়ার পরবর্তী পর্যায়ের যুক্ত শুনানি আছে সেইখানে তখন শপথনামার গ্রহণ করা হব বলে ইয়াত উল্লেখ করেছে। এটা গুরুত্বপূর্ণ খবর আমার স্নাতকোত্তর আর স্নাতক শিক্ষক হবর কারণে এটার কোনো টেটর প্রয়োজন নাই বা কোনো ঠেট নাপাতে সরকার নিশ্চয়ই যিসকলে বিএড কোর্স করে আছে বা বিএড ডিগ্রি কমপ্লিট করে আছে তখন নিশ্চয়ই স্নাতকোত্তর আর স্নাতক শিক্ষকত এপ্লাই করবলে একটা পূর্ণ সুযোগ পাবো এটার নিশ্চয়ই এটা গুরুত্বপূর্ণ খবর আমার যখন স্নাতকোত্তর আর স্নাতক শিক্ষক হবর কারণে যখন ভাবি আসলে কারণ তখন এটা কোনো টেটত টেট পরীক্ষাত উত্তীর্ণ হব লাগে বা টেট পরীক্ষাত বহিব নালাগে কারণ সেই সমস্যাটো সরকার আঁতৰাবলৈ সিদ্ধান্ত গ্রহণ করেছে। যেতিয়া তেখেতসকলৰ প্রফেশনেল কোয়ালিফিকেশন বিএড থাকিলে তেখেতসকলে স্নাতকোত্তর বা স্নাতক শিক্ষকর বাবে আবেদন করব পাৰিব বলে সরকার স্পষ্টভাবে জানিব দিছে। এয়া এটা গুরুত্বপূর্ণ খবর। এতিয়াৰ আমার স্নাতকোত্তর আর স্নাতক শিক্ষকর কারণে কোনো টেট সরকার নাপাতে আর নিশ্চয়ই এটা আমার যখন শিক্ষকতা করম বলে ভাবি আসলে বা যখন বিএড ডিগ্রি লৈ আসলে তেখেতসকলৰ কারণে খুবই ভাল খবর বা তেখেতসকলৰ কারণে এটা সুন্দর খবর। আপনাদের নিশ্চয়ই এটার যদি স্নাতকোত্তর বা স্নাতক শিক্ষকর ফট ওলাই বা এডভার্টাইজ চলায় নিশ্চয়ই আপনাদের বিনা টেটত আপনাদের এটা এপ্লাই করব পাৰিব যদি আপনাদের বিএড ডিগ্রি আছে। এটা গুরুত্বপূর্ণ খবর আমার স্নাতকোত্তর বা স্নাতক শিক্ষক হবর কারণে যখন ভাবি আসলে তখনকার কারণে অতি ভাল খবর। আর আজির ভিডিওটির মানতে হ্যাক করলো আর আপনাদের যদি চাই আছে তাহলে নিশ্চয়ই সকলে যাতে নাকি এইখানে খবর পায় আপনাদের শেয়ার করে দিব আর সঞ্জীব কুলি ব্লগ ইউটিউব চ্যানেলটি যদি সাবস্ক্রাইব করে তাহলে নিশ্চয়ই সাবস্ক্রাইব করে দিব বলে আশা রাখিলো। নমস্কার, জয় আয়কম।